পুনৰ নতুন ভিডিঅ' এটা লৈ আপোনাৰ হব মাজলৈ আহি আছোঁ। আজি আকৌ আমি আপোনাৰ দেখাই আছোঁ হাই ছেকেণ্ডাৰী খেলপথাৰত। চাফ চাফাই কাম চলি আছে, যে পতাকা লগোৱা যি বাঁহবিলাক বাইছে আছে, বাঁহখিনি নি পিনে এটা ঠাইত গোটাই আছোঁ। আৰু গোটেই পথাৰখন যিমান কাগজ বন যি আছিল সকলোখিনি চফা কৰা হৈছে। এইফালে ৰাইজো চাফ চিকুণকৈ বহি আছোঁ। পুৱাই আহি ফিল্ডখনৰ চাৰিওফালে সৰু সৰু পতাকাবিলাক লগোৱা হৈ গ'ল। পতাকা লগোৱাৰ পিছত এতিয়া আকৌ চাফাই যি পুৱাৰ কাৰ্যসূচী মতে আছিলে সামূহিক চাফাই, চাফাই ইতিমধ্যে হৈ গৈছে। তাৰপৰা এইখন আমি দেখাইছোঁ মেইন গেটখন, এইখনে হ'ল মেইন গেট। সদৌ জোনাই কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন, তাৰিখ 30 আৰু 31 বহাগ, 14 আৰু 15 মে 2023, স্থান জোনাই উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ, 55 সংখ্যক জোনাই কেন্দ্ৰীয় ৰঙালী বিহু। সম্পূৰ্ণ কাৰ্যসূচী অলপ অলপকৈ হ'লে দেখাবলৈ চেষ্টা কৰিম, গতিকে সকলোৱে চাই থাকোঁ দীপেন দাস জোনাই ইউটিউব চেনেল। ৰবীনা গগৈ বঢ়িয়া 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 মাৰি দিয়া, হৈ গ'ল হৈ গ'ল হৈ গ'ল হৈ গ'ল পাই গ'ল পাই গ'ল। লগতে এখন সৌৰীয়া জাপিৰে আৰু তেখেতৰ সমৰ্থন জনাইছে। সকলোৱে একেলগে সহযোগ কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ। ফুলপুৰ
I'm gonna go.
ترجمة نانسي قنقر.